Hello, good morning everyone. কি খবৰ আপোনালোকৰ আশা কৰো সকলোৱে ভালে আছে and welcome to my another vlog June Food and Travel. তো আজি আছে মোৰ traveling. তো হেতু কাৰণে ৰাতিপুৱা সোনকালে উঠিছো উঠি এতিয়া হে আৰু কাম আছে অকনমান হেখিনি কৰি মেলি যাব লাগিব উলাই আপোনালোকে ভিডিওটো কমপ্লিট কে চাব আৰু যদি ভিডিওটো চাই ভাল লাগে প্লিজ এটা লাইক কৰিব আৰু কমেন্ট কৰিব আৰু লগতে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰা নাই যদি কৰি দিব আৰু ওচৰতে থকা বেল আইকনটো প্ৰেছ কৰিব যাতে আহিবলগীয়া ভিডিওসমূহ নটিফিকেশন আপোনালোকে ধুনীয়াকৈ পাই থাকে তো এতিয়া হে আৰু অকমান হে কাম সামখিনি কৰি আমি ৰেডি হওঁ গুটেখিনি যাবৰ কাৰণে আপোনালোককো দেখুৱাই থাকিম ক'লে যাও কি কৰো আপোনালোকে ভিডিওবোৰ চাই থাকিবা তেতিয়া হলে হে আৰু মই কামখিনি কৰি ল আকৌ আপোনালোকক পুনৰ লগ পাম ৰাতিপুৱা হোৱাই নাই ভালকৈ পোহৰ হোৱাই নাই দেখিছেনে এতিয়া মন্দিৰৰ চাকি গছ লগাব লাগিব আৰু এইফালে আমাৰ হাঁহকেইটাহে ওলালে এইফালে দূৰত হাঁহজনীয়ে পোৱালিকেইটা চৰাই আছে মই মানে কি কৰিছোঁ অলপ মাংস বনাই লৈছোঁ আজিকালি মানে নাপাওঁ কিছুমান বস্তু তো মই মাংস অকণমান বনাই আছোঁ আৰু আমাৰ এইকেইটা হাঁহ পোৱালিকেইটা একদম ওলালে আৰু কেইটামান ডাঙৰ হৈছে বাৰু সিহঁতি নাই এতিয়া মই বনাই থকা এতিয়া এয়া কাজু পেষ্ট বনাই মগজ এনেকা চিকেন বনাই আছোঁ এতিয়া ঢাকি থৈ দিওঁ আৰু সিজক ভালদৰে ওলাই আহিলোঁ ঘৰৰ পৰা এতিয়া 5:55 হৈছে আজি কিমান বৰষুণ দিছে দেখিছে ইমান দিনৰ মূৰত ভাচনি গ'ল ইমান ৰ'দ আছিলে এইকেইদিন কেনেকুৱা গৰম আছিলে চবে গমেই পায় কিন্তু আজি একদম ওলাইছোঁ আৰু ঘৰৰ পৰা ওলোৱা টাইমতে পূৰা ডাঙৰ বৰষুণ দিছে মজা লাগিছে আজি মানে ৱেডাৰটো বিৰাট ধুনীয়া আৰু মই মানে পূৰা খৰখেদা হৈ গ'ল আৰু ৰাতিপুৱা উঠি সেই গা পা ধুই এফালে চিকেন বনালোঁ এইফালে মন্দিৰত চাকি বন্তি লগোৱা তাৰপিছত এতিয়া ওলাই আহি আছোঁ আমাৰ ইয়াৰ ৰাস্তাটো খুব বেয়া কিন্তু ঘৰৰ পৰা ওলোৱা ৰাস্তাটো কাম কৰি আছে আৰু ধীৰ প্ৰচেছত তো এতিয়া আমি গৈ থাকোঁ আপোনালোকক লগ পাই থাকিম মাজে মাজে আৰু আপোনালোকে চাই থাকিব আৰু আমাৰ ইফালে দুদু বহি আছে সি হৈ গ'ল আমি আহি আছোঁ এয়া দেখিছেই নহয় আমাৰ তালি টোপোলা একদম পূৰা ভৰ্তি সৰু বেটাও বস্তু লৈছে ডাঙৰ বেটাই লৈছে সৰু বেটাও লৈছে তো এতিয়া আমি উঠি লওঁ ট্ৰেইনত আৰু তাৰপিছত আপোনালোকক লগ পাম আমাৰ ট্ৰেইন আহি পাই গ'ল তো আমাৰ আজি আছে ৰাজধানী দিল্লী পূৰা আহিছে আমাৰ আগবঢ়াবৰ কাৰণে ৰাণী যাবা নেকি যাবা এইয়া মানুহ পূৰা ভিৰ লাগি আছে ট্ৰেইনত পূৰা নামি আছে এখন ডিব্ৰুগড়ৰ পৰা আহিছে তো আমি উঠোঁ এতিয়া তাৰপিছত আমি এতিয়া বহিলোঁ ট্ৰেইনত ডাঙৰ বেটা এইফালে মোৰ সৰু বেটা মোৰ মিষ্টাৰ এইফালে আমাৰ মুন আমাৰ ৰাণী আমি এতিয়া আৰু আছে ভাইটিহঁত সিহঁতেও বহিছে বেলেগ ফালে তো আমি এতিয়া যাম আৰু জাৰ্ণি আমাৰ ষ্টাৰ্ট হ'ব আৰু 10 মিনিটমান পাছতলি আমাৰ ট্ৰেইন এতিয়া ৰান কৰি আছে আৰু বাই বাই গুৱাহাটী 10 रुपया का চাই কেনেকুৱা চাহ দেখিছে একেবাৰে পানী একো কাম নাই আগতে ৰাজধানীত আহিলে কিমান বস্তু পায় এতিয়া একোৱেই নাই এই চাহটোকে অকণমান খাই দিওঁ মোৰ ঘৰত খোৱা নহ'ল আচলতে ব্ৰহ্মপুত্ৰ নদী ওপৰত আছে ৰাণী ক'ত আছে ৰাণী ওপৰত আছে আজি আমি একেলগে অহা মানুহকেইজন মোৰ মিষ্টাৰ বহি আছে এফালে দীপ এইফালে হাংমাই জিলাপি চিলাপি খোৱাত ব্যস্ত মুনে জিলাপি লৈ আহিছিলে মায়ে দি পঠাইছিলে আমি খালোঁ ক্ৰীম বন জিলাপি এইফালে ৰুবু এইফালে ৰথিন্দা আৰু জয়ন্ত আৰু আমাৰ এই বাচ্ছা পাৰ্টিৰ ওপৰত বহি ল'লে এইয়া ৰাণীও বহি ল'লে সৰু বাবুও বহি আছে গোটেইখন ব্ৰেকফাষ্ট কৰিম আমাৰ মুনে বনাই আনিছে ৰুটি দুয়ে কাটি আছে পিঁয়াজ ৰুটি আলু ভাজিও বনাই আনিছে তাৰপিছত মই বনাই আনিছিলোঁ চিকেনৰ কাৰী
এতিয়া আমি বঢ়িয়াকৈ এইটো খাই লওঁ আৰু মই ভাতো লৈ আহিছোঁ আমি খাম আৰু ইয়াৰবিলাকে আমাৰ ৰথিনাক নিদিয়ে বোলে ৰথিনা নাখায় চব খোৱাত ব্যস্ত এয়া মজা একদম ৰুটি পাৰ্টি অঁ খা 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 অঁ দিলে দেখোন কি ধুনীয়া বাগান কোকৰাঝাৰ জাষ্ট পাৰ হৈছোঁ আৰু কোকৰাঝাৰৰ এইখিনি বৰ ডাঙৰ বাগান আছে কিন্তু এইখিনিত ধুনীয়া লাগিছে দেখিবলৈ বৰ ধুনীয়া লাগিছে দেই ন আমি পালোহি এইখিনি নিউ জলপাইগুৰি ইয়াতে অলপ ৰখিব ট্ৰেইন প্ৰায় 15-20 মিনিট ৰখিব সেইকাৰণে আমিও ভাবিলোঁ অকণমান নামি লওঁ অলপ খোজ কাঢ়ি দিলে ভাল লাগিব ৰাতিপুৱাৰ পৰা বহি থকা আৰু এইবিলাক চববিলাক শিলিগুৰিৰ চব ইয়াৰ ট্ৰেইন ষ্টেচনৰ কিবা লৈছে কি লৈছা কেক কেক আমি কৈছি দা খাম ভাত পিঁয়াজ কাটি আছে এইফালে ভাত আৰু মাংস চাংস আমাৰ পেকিঙত আছে দেই এইবোৰ আৰু লেতেৰা তেনেকৈ কৰা নাই বাৰু এইবোৰতে ভৰাই ভৰাই লৈছে এতিয়া খাম আমি আৰু আমাৰ ল'ৰাকেইটাৰ ইমান উৎপাত ভাত আৰু চিকেন কাৰী পিঁয়াজ নহৰু বি জলকীয়া আৰু খাই আছে মৰ্ণিং এভৰিৱান এতিয়া ৰাতিপুৱা বাজিলে 6:30 মানে ৰাতিটো শুলোঁ আৰু অলপ অলপ ঠাণ্ডাও আছিলে বাৰু ইয়াতে কম্বল কিনিবলৈ পায় এনেকৈ লৈছিলোঁ কম্বল কিন্তু ইমান বেছি লোৱা নহ'ল চ' অকণমান ঠাণ্ডাও পালোঁ মাজে মাজে আৰুতো কালি মোৰ মাজতে এটা ইনচিডেণ্টটো হৈ গ'ল মানে অকণমান নামি গ'লোঁ পটককৈ কিবা এটা ল'ম বুলি ট্ৰেইন জাষ্ট এৰিছিলে মানে মই যেনে তেনে উঠিছোঁ আৰু নহ'লে কালি মই ক'ত থাকি আহিলোঁ ঠিকনা নাই যিয়ে নহওক আজি এতিয়া আমি মৰ্ণিং মানে 10:30 পামগৈ দিল্লী কালি ৰাতিপুৱা 7টাৰ পৰা আজি আৰু মৰ্ণিং সেয়া 10:30 নামিম এতিয়া দেখিছে নহয় পৰিৱেশ এইফালে বৰষুণ দি আছে গুৱাহাটী ছাইডত কি মানে এতিয়া নাজানো বাৰু বৰষুণ দিছে নে দিয়া নাই কিন্তু এইটো ছাইডত প্ৰায় জেগাত বানপানীৰ নিচিনাও দেখা পালোঁ কালি আৰু এতিয়া বৰষুণো দি আছে তো আমি চাহ খোৱাই নাই আচলতে মই ব্ৰাছ চাছ কৰিলোঁহে এতিয়া চাহ তাহ অকণমান খাই লওঁ তাৰপিছত আপোনালোকক দেখুৱাই থাকিম চিটুৱেশ্যনবিলাক কি হৈ থাকে আৰু আপোনালোকে কিন্তু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি লগতে বেল আইকনটো প্ৰেছ কৰিব তেতিয়াহে আপোনালোকে গম পাব ক'ত কি কেনেকুৱা হৈ থাকে মানে বস্তুবিলাক আৰু ক'ত যাওঁ কি কৰোঁ সেইখিনিতো কৈয়ে আছোঁ চাব মই ভাল ভাল ভিডিঅ'জ দিম আপোনালোকক মানে খুব ধুনীয়া ধুনীয়া দুটামান জেগাত যাম ভাল ভিডিঅ'জ দিম আপোনালোকে সেইখিনি চাব ভাল লাগিব নিশ্চয় ভাল লাগিব আপোনালোকৰ তো এতিয়াতো দেখিছেই কি ধুনীয়া পৰিৱেশ হৈ আছে বাহিৰত লগ পাই আছোঁ মাজে মাজে চাই থাকিব ভিডিঅ'টো ভালকৈ খোৱা নাই কেলে খাবলৈ ভাল আছে নেকি আমাৰ ঈশানে কি খাইছে ঈশানে কি খায়া তুমি পৰঠা মই আহিলোঁ অকণমান জয়ন্তহঁতৰ কেবিনলৈ জয়ন্ত বহি আছে ৰাতি কেনেকুৱা গ'ল শুব পাৰিলি নাই ৰুবুৱে মাজে মাজে ইয়ালৈ আহি থাকে আৰু খবৰ ল'বলৈ সিহঁতৰ আৰু আমাৰ এই দুদু বহি আছে দুদু শুব পাৰিলি নাই ৰাতি পাৰিলি ন আৰু 1 ঘণ্টাৰ পিছত আমি পাই যাম এইয়া পৰিৱেশ মানুহ পিছানো শুই চুই আছে আৰু দুদুৱে জয়ন্তই ৰুবুৱে খোৱাত ব্যস্ত ইয়া কি ব্ৰেড আমলেট আমি খালোঁ বাৰু দে খা তহঁতি মজা পাইছোঁ আৰু ট্ৰেইনে ৰখু ৰখু অৱস্থা তো এইফালে আমাৰ বেগ নমোৱাত লাগিছে মানে আমাৰ গোটেইখিনি আকৌ থুপ খাই গ'লোঁ বেগৰ কাৰণে এতিয়া আৰু সেয়া নামি লওঁ বেগ চেগবিলাক চাব লাগিব ভালকৈ চেকিং কৰি লওঁ এটা হ'ল বেগ চেগ এতিয়া বহুতো মানে খোজকাঢ়িবই লাগিব দেই আমি খোজকাঢ়ি গৈ আছোঁ তললৈকে মাৰ্কেটতে আমাৰ হোটেল এতিয়া পাই গ'লোহি ষ্টেচনৰ পৰা বেছি দূৰত নহয় তো এতিয়া হোটেল ৰুমবিলাক চাওঁগৈ কেনেকুৱা আছে
সব বহিছে আমাৰ আহি পালোঁ ন ধুনীয়াকৈ কি তাই এয়া আইচক্ৰীম খোৱাত ব্যস্ত আইচক্ৰীমটো কেনেকুৱা বহুত বঢ়িয়া আমাৰ সৰু বেটাও এয়া সৰু বেটা কেনেকুৱা লাগিছে একদমেই বঢ়িয়া আৰু ৰাণী মানুহ এয়া আমি তুমি সেইটো খাইছা ন ইয়াতে আহিছোঁ এখন চব অলপমান বোলে কিবা কিবি লৈ লওঁ খোৱা বস্তু তো আমি ল'লোঁ ভাল লাগিছে চবখন আমি কিবা বজাৰ কৰিলোঁ মানে অকণমান দিল্লী মাৰ্কেটত ফ্ৰুইটছ আপেলৰ দাম কম ইয়াতে আৰু হেৰিটো আৰু কম হ'ব হৈ গ'ল আমাৰ এটা ৰুম তো আমাৰ মানুহ বেছি ন আমাৰ ৰুমো বেছি লাগে এই আৰু এনেকৈ থাকিম এইটো ৰুম ইয়াতে এটা মিনি ফ্ৰিজো আছে ৰাখা আছিলে চাওঁ নাই থোৱা আমিহে থ'ব লাগিব পাই মিনি ফ্ৰিজ টিভি এচি আছে বাৰু আৰু বেলেগ ৰুমকেইটাত যাওঁ এইবাৰ ইনচে মিলি এইটো কাৰ এইটো কোন তিনিটা কিয় খায়া তুম লোক কিয় খায়া এইটো এটা ৰুম হৈ গ'ল ইহঁতৰ বঢ়িয়া পেইণ্টিং আছে বেটা তোমালোকৰ ফ্ৰিজ আছে নাই ফ্ৰিজ আছে তোমালোকৰ ৰুমতো ইমান ধুনীয়া আৰু কৈছে ইয়া সিহঁতৰ ৰুমতো ফ্ৰিজ চিজ আছে ভালে হ'ল আমাৰ মোনহঁতে থাকিব ৰুম আমাৰ ল'ৰাবিলাক ইমান উৎপাত সিহঁতৰ ৰুমলৈ বুলি গৈ আছোঁ আমাৰ এইটো এটা ৰুম ইহঁতৰ আৰু এটা আছে ন ৰথিনদাহঁতৰ ভালে লাগিছে তহঁতৰ বেলকনি আছে নেকি বেলকনি এটা আছে বাৰু যিয়ে নহওক সেইফালে ষ্ট্ৰীট ফুড জুচ না ফ্ৰেণ্ডছ এয়া মোৰ ৰুমত এতিয়া আছোঁ এতিয়া তাকে আমি অকণমান ৰেষ্ট কৰিম আৰু বহুত ভাগৰ লাগিলে ন গোটেই কালিৰ পৰা অহা আজি ৰাতিপুৱাহে পালোহি তাৰপিছত আহি এতিয়া খোৱা বোৱা কৰিম তাৰপিছত ৰেষ্ট কৰিম তাৰপিছত ভাবিছোঁ আবেলিলৈকে অকণমান ওলাই যাম কিন্তু সেইখিনি ভিডিঅ' আপোনালোকে নেক্সট মানে যিটো মোৰ ব্লগ আহিব তাতে পাব আমি ক'ত যাম কি কৰিম তাৰ কাৰণে আপোনালোকে ছাবস্ক্ৰাইবৰ লগতে বেল আইকনটো প্ৰেছ কৰি অল কৰি থ'ব তেতিয়া মোৰ প্ৰতিটো ভিডিঅ' নটিফিকেশ্যন আপোনালোকে একদম আগতীয়াকৈ পাব তো ঠিক আছে আজিলৈ বাই বাই আৰু ভিডিঅ'বিলাক চাই থাকিব নেক্সট ভিডিঅ' টেক কেয়াৰ